নমস্কাৰ, এই মুহূৰ্তত আহি পৰিছে ৰাতিপুৱাৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। অসমৰ লগতে আন্তঃৰাষ্ট্ৰীয় কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে আৰু নিতৌ এনেধৰণৰ খবৰসমূহ পাই থাকিবলৈ হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি উৎসাহিত কৰিবলৈ একেবাৰে নাপাহৰিব। দৰ্শকসকল, আজিৰ প্ৰথমটো খবৰে হৈছে এটা ডাঙৰ খবৰ। আগৰ দৰে নাথাকিব মেট্ৰিক পৰীক্ষাৰ মানদণ্ড। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্য। অহা 7 জুনত ঘোষণা হ'ব লগা মেট্ৰিক পৰীক্ষাৰ ফলাফল সন্দৰ্ভত মত পোষণ কৰি অনাগত বৰ্ষত মেট্ৰিক পৰীক্ষাৰ মানদণ্ড আগৰ দৰে নাথাকিব। হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাতহে প্ৰকৃত মান নিৰ্ণয় কৰা হ'ব। এই বুলি শনিবাৰে কাৰ্বি আংলং পাহাৰৰ 26 নং দুৱাৰ বাগৰি সমষ্টিৰ অন্তৰ্গত দেইথৰ চেমছন সিং ইংটি মুকলি মঞ্চত ভাৰতীয় জনতা পাৰ্টীৰ নিৰ্বাচনী সভাত উপস্থিত থাকি এই মন্তব্য কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। ইয়াৰ লগতে দৰ্শকসকল, 2 নম্বৰ খবৰটি হৈছে পথৰ 150 দোকান উচ্ছেদ পৌৰ নিগমৰ। গুৱাহাটী পৌৰ নিগমৰ উচ্ছেদ অভিযান। প্ৰায় 150খন অস্থায়ী দোকান উচ্ছেদ কৰে পৌৰ নিগমে। মহানগৰীৰ হাতীগাঁৱৰ লখিমীনগৰ অঞ্চলত আজি আন এক উচ্ছেদ অভিযান চলাই গুৱাহাটী পৌৰ নিগমে। গুৱাহাটী পৌৰ নিগম কৰ্তৃপক্ষই শনিবাৰে মহানগৰীৰ বিৰুবাৰী, গণেশগুৰি, কাহিলীপাৰা, বেলতলা, 8 মাইল আদি অঞ্চলত পথ দখল কৰি থকা ব্যৱসায়ীৰ বিৰুদ্ধে উচ্ছেদ অভিযান চলায়। অভিযানকালত সমগ্ৰ অঞ্চলটোত প্ৰায় 150খন অস্থায়ী দোকান উচ্ছেদ কৰে পৌৰ নিগমে। ইপিনে গুৱাহাটী পৌৰ নিগমৰ স্বাস্থ্য শাখাই মহানগৰীৰ হাতীগাঁৱৰ লখিমীনগৰ অঞ্চলত আজি আন এক উচ্ছেদ অভিযান চলায়। অভিযানৰ সময়ত 2টা গেষ্ট হাউচ আৰু এটা লেডিজ পাৰ্লাৰকে ধৰি মুঠ 3টা ব্যৱসায়িক প্ৰতিষ্ঠান পৰীক্ষা কৰা হৈছিল। ইয়াৰে ভিতৰত এখন ব্যৱসায়িক প্ৰতিষ্ঠান পৌৰ নিগমৰ বাণিজ্যিক অনুজ্ঞাপত্ৰ অবিহনে চলি থকাৰ বাবে আৰু এখন ব্যৱসায়িক প্ৰতিষ্ঠানত অস্বাস্থ্যকৰ পৰিৱেশত ব্যৱসায় কৰি থকাৰ বাবে দুয়োখন প্ৰতিষ্ঠানৰ বিৰুদ্ধে গুৱাহাটী পৌৰ নিগমে ব্যৱস্থা গ্ৰহণ কৰে। লখিমীনগৰ থকা ৰহি গেষ্ট হাউচ আৰু হোটেল গংগা নিবাসীলৈ জাননী জাৰি কৰে পৌৰ নিগমে। ইয়াৰ লগতে দৰ্শকসকল, 3 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ। দুৰ্নীতি নচলিব, উদালি উন্নয়ন বিষয়া শ্বেতা পদ্ম শৰ্মাক নিলম্বন কৰা হৈছে। দুৰ্নীতিৰ বিৰুদ্ধে কঠোৰ হিমন্ত বিশ্ব শৰ্মা চৰকাৰ। দুৰ্নীতিৰ অভিযোগত নিলম্বন সহকাৰী খণ্ড উন্নয়ন বিষয়া শ্বেতা পদ্ম শৰ্মাক। উদালি উন্নয়ন খণ্ডৰ সহকাৰী খণ্ড উন্নয়ন বিষয়া শ্বেতা পদ্ম শৰ্মা। চাকৰিৰ পৰা নিলম্বন শ্বেতা পদ্ম শৰ্মাক। হোজাইৰ যোগীজান উন্নয়ন খণ্ডত কৰ্মৰত অৱস্থাত দুৰ্নীতি কৰাৰ অভিযোগ। হোজাই জিলা উপায়ুক্তৰ নেতৃত্বত চলিছিল তদন্ত। ৰূপহী উন্নয়ন খণ্ডৰ অন্তৰ্গত গটংগা গাঁও পঞ্চায়তৰ সচিব বিজয় প্ৰকাশ গুপ্তাকো নিলম্বন কৰা হৈছে। ৰূপহী উন্নয়ন খণ্ডৰ অন্তৰ্গত গটংগা গাঁও পঞ্চায়তৰ সচিব বিজয় প্ৰকাশ গুপ্তাকো নিলম্বন কৰা হৈছে। ইয়াৰ লগতে দৰ্শকসকল, 4 নম্বৰ খবৰটি হৈছে এটা গুৰুত্বপূৰ্ণ খবৰ। নোহোৱা হ'ব মেট্ৰিক পৰীক্ষা, নাথাকিব মেট্ৰিক পৰীক্ষাৰ কোনো গুৰুত্ব। ছাত্ৰ ছাত্ৰীৰ জীৱনৰ প্ৰথম মূল পৰীক্ষা কি হ'ব? নোহোৱা হ'ব মেট্ৰিক পৰীক্ষা, নাথাকিব কোনো গুৰুত্ব মেট্ৰিক পৰীক্ষাত। ছাত্ৰ ছাত্ৰীৰ জীৱনৰ প্ৰথম মূল পৰীক্ষা হ'ব কেৱল হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাহে। এই মন্তব্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। কাৰ্বি আংলঙত এতিয়া বলিছে নিৰ্বাচনৰ গৰম বতাহ। দিনে নিশাই নিৰ্বাচনী প্ৰচাৰত ব্যস্ত ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকী। আজি নুমলীগড়ৰ কাষৰীয়া কাৰ্বি আংলং দেইথৰত এখন নিৰ্বাচনী প্ৰচাৰ সভাত অংশগ্ৰহণৰ বাবে উপস্থিত থাকে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। এই সভাৰ পিছতে মন্ত্ৰীগৰাকীয়ে সাংবাদিকৰ সৈতে হোৱা এক সাক্ষাৎকাৰত মুখ্যমন্ত্ৰীগৰাকীক মেট্ৰিক পৰীক্ষাৰ বিষয়ক লৈ সোধা এক প্ৰশ্নৰ উত্তৰত মন্ত্ৰীগৰাকীয়ে নতুন শিক্ষাবৰ্ষৰ পৰা মেট্ৰিক পৰীক্ষাৰ কোনো গুৰুত্ব নাথাকিব বুলি জানিবলৈ দিয়াৰ লগতে ছাত্ৰ ছাত্ৰীৰ শিক্ষা জীৱনৰ মূল পৰীক্ষা এতিয়া মেট্ৰিকৰ পৰিৱৰ্তে হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাই হ'ব বুলি এক তাৎপৰ্যপূৰ্ণ মন্তব্য কৰে। প্ৰতিকূল বতৰকো নেওচি মুখ্যমন্ত্ৰীগৰাকীয়ে অংশগ্ৰহণ কৰা এই সভাত মন্ত্ৰীগৰাকীৰ লগত উপস্থিত থাকে বিত্তমন্ত্ৰী অজন্তা নেওগ, মন্ত্ৰী পীযুষ হাজৰিকা, বিধানসভাৰ উপাধ্যক্ষ নুমল মমিনসহ বহুকেইজন বিজেপিৰ নেতা। ইয়াৰ লগতে দৰ্শকসকল, 5 নম্বৰ খবৰটি হৈছে কাৰাগাৰলৈ প্ৰেৰণ অসম আৰক্ষীৰ উপ পৰিদৰ্শক জোনমণি ৰাভাক। আদালতে দিলে ৰায়। প্ৰবঞ্চনাৰ অভিযোগত আজি গ্ৰেপ্তাৰ কৰা জোনমণি ৰাভাক অৱশেষত কাৰাগাৰলৈ প্ৰেৰণ কৰা হয়। মাজুলী আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰা জোনমণি ৰাভাক 14 দিনৰ ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰা হৈছে। উল্লেখ্য যে গ্ৰেপ্তাৰ পিছত জোনমণি ৰাভাক গড়মূৰ
পীতাম্বৰদেৱ জিলা চিকিৎসালয়ৰ অধীক্ষক ডক্টৰ অমূল্য গোস্বামীয়ে স্বাস্থ্য পৰীক্ষা কৰে। তাৰ পাছতে তেওঁক আদালতত হাজিৰ কৰোৱা হয়। প্ৰেমিক ৰাণা পগাক গ্ৰেপ্তাৰ হোৱাৰ পাছতে জোনমণি ৰাভাৰ অপৰাধৰ বিষয়টো পোহৰলৈ আহিছিল। গ্ৰেপ্তাৰ পিছত জোনমণি ৰাভাৰ এক অডিঅ' ৰেকৰ্ডিং ভাইৰেল হৈ পৰিছিল আৰু ধনৰ লেনদেনত জড়িত থকাৰ কথা স্পষ্ট হৈ পৰিছিল। প্ৰবঞ্চনাৰ গোচৰত জোনমণি ৰাভাৰ নামো সাঙুৰ খাই পৰাৰ লগতে একাংশ ভুক্তভোগীয়ে SI গৰাকীৰ বিৰুদ্ধে গোচৰ ৰুজু কৰিছিল। তেনে গোচৰৰ তদন্তৰ বাবেই মাজুলীৰ গড়মূৰ আৰক্ষীয়ে তলব কৰিছিল জোনমণি ৰাভাক। ইয়াৰ লগতে দৰ্শকসকল 6 নম্বৰ খবৰটি হৈছে দুৰ্নীতিত জড়িত হ'লে কাকো ৰেহাই দিয়া নহ'ব। পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ বিষয়া কৰ্মচাৰীক সকিয়নি মন্ত্ৰী ৰঞ্জিত দাসৰ। কৰ্মচাৰীক সকিয়নি মন্ত্ৰী ৰঞ্জিত দাসৰ। দুৰ্নীতিত জড়িত হ'লে কাকো ৰেহাই দিয়া নহ'ব। যোগীযান উন্নয়ন খণ্ডৰ প্ৰাক্তন BDO আৰু সম্পাদকক নিলম্বন সন্দৰ্ভতো প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে মন্ত্ৰী ৰঞ্জিত দাসে। হোজাইত যোগীযান উন্নয়ন খণ্ডৰ প্ৰাক্তন ভাৰপ্ৰাপ্ত BDO শ্বেতা পদ্ম শৰ্মা আৰু সম্পাদক বিজয় প্ৰকাশ গুপ্তাক কৰা নিলম্বন সন্দৰ্ভত মন্ত্ৰী ৰঞ্জিত দাসে প্ৰতিক্ৰিয়া প্ৰকাশ কৰে। মন্ত্ৰীৰ স্পষ্ট মন্তব্য, কেৱল BDO বা সম্পাদকেই নহয়, দুৰ্নীতিত অভিযন্তা জড়িত থাকিলেও কাকো এৰি দিয়া নহ'ব। লগতে দুখীয়াৰ ধন শোষণ কৰিবলৈ দিয়া নহ'ব বুলি হুংকাৰ দিয়াৰ লগতে মন্ত্ৰীগৰাকীৰ কাৰ্যালয়ত 22 গৰাকী বিষয়া কৰ্মচাৰীক ইতিমধ্যে নিলম্বন বৰখাস্ত আৰু জেললৈ প্ৰেৰণ কৰা হৈছে বুলিও জানিবলৈ দিয়ে। ইয়াৰ লগতে দৰ্শকসকল 7 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ। চাকৰিৰ প্ৰলোভন দি কিশোৰীক দলবদ্ধ ধৰ্ষণ, দুজনক বৰ্তমান সময়ত গ্ৰেপ্তাৰ কৰা হৈছে। এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ। এগৰাকী 17 বছৰীয়া কিশোৰীক চাকৰি দিয়াৰ প্ৰলোভন দি দলবদ্ধ ধৰ্ষণ কৰিছে 3 লম্পটে। মহাৰাষ্ট্ৰৰ পালঘৰ জিলাত সংঘটিত হৈছে এই নাৰকীয় ঘটনা। জিলা গ্ৰাম্য আৰক্ষী নিয়ন্ত্ৰণ কক্ষৰ এজন বিষয়াই সংবাদ মাধ্যমৰ আগত এই ঘৃণনীয় ঘটনাৰ বিষয়ে জানিবলৈ দিয়ে যদিও ঘটনাৰ কোনো বিৱৰণ দিয়াৰ পৰা আঁতৰি থাকে। ভুক্তভোগী কিশোৰীগৰাকীয়ে পিছত আৰক্ষীৰ কাষ চাপি এখন এজাহাৰ দাখিল কৰে। অভিযুক্ত কেইজনৰ বিৰুদ্ধে ভাৰতীয় দণ্ডবিধি ধাৰা 376 ধৰ্ষণ আৰু যৌন অপৰাধৰ পৰা শিশুৰ সুৰক্ষা পস্কোৰ আইনৰ ধাৰাৰ অধীনত গোচৰ ৰুজু কৰা হৈছে। পালঘৰ আৰক্ষী থানাৰ এজন বিষয়াই কৰা মন্তব্য অনুসৰি পৰৱৰ্তী সময়ত আৰক্ষীয়ে 39 বছৰ বয়সৰ এজন অভিযুক্তক গ্ৰেপ্তাৰ কৰে। লগতে আন এজন অভিযুক্তৰ পত্নীক ইয়াত জড়িত থকাৰ অভিযোগত গ্ৰেপ্তাৰ কৰা হৈছে। এজাহাৰখনত নাম থকা আন 2জন লোকৰ সন্ধানত অনুসন্ধান অব্যাহত আছে বুলি জানিবলৈ দিয়ে বিষয়াজনে। ইয়াৰ লগতে দৰ্শকসকল আজিৰ 8 নম্বৰ খবৰটি হৈছে এটা ভয়ংকৰ বিগ ব্ৰেকিং নিউজ। অমানসিক নাবালিকাক গণধৰ্ষণ কৰি যৌনাংগত সুমুৱাই দিলে চুকাস্ত। ক'ত এই ঘটনা সংঘটিত হৈছে? এগৰাকী নাবালিকাক গণধৰ্ষণ কৰি যৌনাংগত চুকাস্ত সুমুৱাই দিয়াৰ দৰে অমানসিক বৰ্বৰকাণ্ড সংঘটিত হৈছে ৰাজস্থানৰ আলোৱাৰ জিলাত সংঘটিত। এই ঘটনাৰ বলি 16 বছৰীয়া নাবালিকাগৰাকী সংকটজনক অৱস্থাত হাস্পিটেলত ভৰ্তি হৈ আছে। আৰক্ষীয়ে জানিবলৈ দিয়া মতে মানসিকভাৱে অসুস্থ নাবালিকাগৰাকীক তিলজাৰা উৰণে সেতুৰ তলত ৰক্তাক্ত অৱস্থাত উদ্ধাৰ কৰা হয়। বাতৰি অনুসৰি নাবালিকাগৰাকীক গণধৰ্ষণ কৰাৰ পাছত ধৰ্ষণকাৰীসকলে যৌনাংগত চুকাস্ত সুমুৱাই দিছিল। চিকিৎসকসকলে জানিবলৈ দিয়া মতে নাবালিকাগৰাকীৰ ভিতৰৰ বিভিন্ন অংশ বেয়াকৈ ক্ষতিগ্ৰস্ত হৈছে। তদুপৰি গোপন অংগৰ পৰা চুকাস্তও উদ্ধাৰ কৰিছে। আৰক্ষীয়ে বৰ্তমান সময়ত তদন্ত অব্যাহত ৰাখিছে যদিও এতিয়ালৈকে অভিযুক্তসকলক কৰায়ত্ব কৰিবলৈ সক্ষম হোৱা নাই। ঘটনাস্থলীৰ 25 কিলোমিটাৰ আশে-পাশে থকা CCTVসমূহ পৰীক্ষা কৰিছে আৰক্ষীয়ে। ৰাজস্থানৰ মহিলা আৰু শিশু বিকাশ বিভাগৰ মন্ত্ৰী মমতা ভূপেশে শীঘ্ৰেই অভিযুক্তসকলক গ্ৰেপ্তাৰ কৰা হ'ব বুলি জানিব দিছে। তেওঁ নাবালিকাৰ পৰিয়ালক 6 লাখ টকা দিয়াৰ কথাও ঘোষণা কৰিছে। দৈনিক মজুৰি কৰা পৰিয়ালটোত নাবালিকাৰ ভাতৃ আৰু ভগ্নীও আছে। ইয়াৰ লগতে দৰ্শকসকল 9 নম্বৰ শেহতীয়া খবৰটি হৈছে এটা ভয়ংকৰ খবৰ। ৰিহাব চেণ্টাৰত হাত ভৰি বান্ধি ঔষধ খুৱাবলৈ চেষ্টা কৰা হৈছিল পিংকুক। ঘটনাৰ সন্দৰ্ভত 7 অভিযুক্তক আটক কৰা হৈছে। মমতা উইলিয়েন্স নামৰ নিচামুক্তি কেন্দ্ৰত কেন্দ্ৰৰে মৃত্যু হ'ল পিংকু নাথৰ। পিংকু নাথৰ ৰহস্যজনক মৃত্যুৰ পাছতে কেন্দ্ৰটোৰ বিৰুদ্ধে উঠিছে এটাৰ পিছত আনটো গুৰুতৰ অভিযোগ। অভিযোগ অনুসৰি কেন্দ্ৰটোত চিকিৎসাৰ নামত গুৰুলাকৈ প্ৰহাৰ কৰিছিল পিংকু নাথক। এই সমস্ত কাণ্ডৰ নেতৃত্ব দিছিল ভাৰ্গৱ দলে নামৰ যুৱকে। নিশা চেণ্টাৰটোত পিংকু নাথক হাত ভৰি বান্ধি ঔষধ খুৱাবলৈ চেষ্টা কৰা হৈছিল বুলি স্বীকাৰ কৰিলে কেন্দ্ৰটোৰ সম্বন্ধয়ক কৌশিক ৰয়।
কেন্দ্ৰটোৰ বিৰুদ্ধে এয়াই প্ৰথম অভিযোগ নহয়, পূৰ্বতেও বহুকেইটা এনে ঘটনা সংঘটিত হৈছে। লগতে যাৱতীয় অনুজ্ঞাপত্ৰ আৰু প্ৰয়োজনীয় ব্যৱস্থা অবিহনে কেন্দ্ৰটো চলি থকাৰ কথা ৰাজহুৱা কৰিলে ৰাজ্যিক ড্ৰাগছ বিৰোধী আয়োগৰ অধ্যক্ষ মৃদুলা বৰকটকীয়ে। চান্দমাৰি থানাত উপস্থিত হৈ অধ্যক্ষগৰাকীৰ স্পষ্ট কথা, কোনো ড্ৰাগছ আসক্তক এনেদৰে অত্যাচাৰ কৰি চিকিৎসা কৰিব নোৱাৰে। এয়া কেন্দ্ৰটোৰ চূড়ান্ত ভুল হৈছে, গতিকে সমগ্ৰ ঘটনাৰ তদন্ত হ'ব। পিংকু নাথৰ এই মৃত্যুক সহজভাৱে লোৱা নাই পিংকুৰ গাঁওবাসীৰ লগতে যোগী সন্মিলনীয়ে। চান্দমাৰি থানাত উপস্থিত হৈ ৰাইজে পুনৰ অভিযোগ তুলিলে যে পিংকুক মমতা ৱেলনেছ কেন্দ্ৰত হত্যা কৰা হ'ল। আমাক পিংকু হত্যাৰ উচিত তদন্ত লাগে। পিংকুৰ জন্মস্থান যোগীপাৰবাসীয়ে স্পষ্টকৈ ক'লে, এজন সফল ডেকাক এইদৰে নিচাৰ পৰা মুক্তি দিয়াৰ নামত অত্যাচাৰ কৰি হত্যা কৰিলে। গতিকে যদি পিংকু হত্যাৰ উপযুক্ত ন্যায় নাপাওঁ তেন্তে VIPৰ পথ বন্ধ কৰি প্ৰতিবাদ কৰিম, ৰাইজে উল্লেখ কৰে। ইতিমধ্যে সমগ্ৰ কাণ্ডক লৈ চান্দমাৰি আৰক্ষীয়ে 7 জনক আটক কৰিছে। এতিয়া এনেদৰেই নিচামুক্তি কেন্দ্ৰত পিংকু নাথৰ হত্যাক লৈ চলিছে ব্যাপক প্ৰতিক্ৰিয়া। সমগ্ৰ ঘটনাক লৈ চান্দমাৰি আৰক্ষীয়ে তদন্ত কেনেদৰে আগবঢ়ায় সেয়া হ'ব লক্ষণীয়। দৰ্শকসকল, আজিৰে ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ। যদি খবৰকেইটা শুনি ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। এনেকুৱা ধৰণৰ